সুবিধা লৈছে আহি আগতেই চিন্তা কৰিছিলে হয় খেতি বাতিৰ সময় তেতিয়া কৈলে এতিয়া মই আপোনালোকক দেখুৱাব গৈ আছো দধিমঠ। কোনো কালে কোনো দিনে হয়তো আপোনালোকে দেখি পোৱা নাই দধিমঠ। দধিমঠনো কি খতৰা উৎসৱৰ পাচেটিৰ লগত কি উৎসৱ, মানে পাচেটি মহোৎসৱৰ লগত কি কানেকশ্যন আছে দধিমঠনৰ, কেনেকুৱা কি সেইবিলাক কৈ আছে আমাৰ ছাৰ এজনে। মই ক্লিপটো দি আছোঁ, চাই যাওক। ভিডিঅ'টো সম্পূৰ্ণ দেখুৱাব চেষ্টা কৰিম, চাই যাব। দধিমঠনটো আগতে চাই লওক কেনেকুৱা হয় কি হয়, গোপিনীবিলাকে কৰে এনেকৈ। Thank you.
কেনেকুৱা লাগিছে আজি দ্বিতীয় দিনা নেকি ছাৰ আজি দ্বিতীয় দিন হয় তাৰপিছত অলপাগত দধিমথন হৈ গ'ল তাৰপিছত মানুহৰ সমাগমটো আপুনি কেনেকুৱা দেখিছে পুৱাৰ পৰা অলপমান কৈ দিয়ক দৰ্শক আমি অত্যন্ত মানে আনন্দিত হয় বা আমি বৰ হৃদয় আমাৰ স্পন্দিত হৈ উঠিছে এইকাৰণে হয় যে যোৱা দুটা বছৰে আমাৰ পঁচাশী মহোৎসৱ বন্ধ আছিলে আৰু এইবেলি পুনৰ আমি আৰম্ভ কৰিছোঁ হয় যোৱাকালিৰ পৰা আৰম্ভ হৈছে যোৱাকালি অধিবাস আছে হয় আৰু আজি মূল উৎসৱ হয় আৰু মূল উৎসৱত আজি ৰাতিপুৱাৰ পৰাই ভক্তল লানিং চিঙা হয় মানে খুব গৈছে হয় হয় আৰু তেনেক্ষেত্ৰত ৰাতিপুৱাৰ পৰা এটা বিশ্বাস আছে জনবিশ্বাস হয় ফটোৰ হাতত গাড়ী শান্তি কৰিলে গাড়ীখন মানে বিপদত নপৰে এনে দুৰ্ঘটনাত পতিত নহয় সেই বিশ্বাসতেই মানুহবিলাকে বাইক চাৰিচকীয়া গাড়ী সকলোবিলাক লৈ ইয়াত শান্তি কৰিছে পৰিয়ালবিলাক আহিছে আৰু বিভিন্নজনে শৰাই লৈ আহি সত্ৰত সেৱা কৰিছে বহু ঠাইৰ পৰাতো আহিছে বহু ঠাইৰ অসমৰ বড়ো জনগোষ্ঠী আহিছে আমি লগ পাইছোঁ ইয়াত নলবাৰী শুৱালকুছি ওদালগুৰি জিলা বাক্সা শোণিতপুৰ আনকি কলিয়াবৰৰ পৰাও আমাৰ এই ভক্ত আমাৰ লগত আছে তেনেক্ষেত্ৰত আমি অতি আনন্দিত আৰু সত্ৰৰ যিটো পৰম্পৰাগত আমাৰ অনুষ্ঠান ৰাতিপুৱাৰ পৰা পাঠ প্ৰসংগ দুপৰীয়াৰ প্ৰসংগ শিৰনাম এইবোৰ চলি আছে আৰু অলপ আগতে এয়া দধিমথাৰ অনুষ্ঠান হৈ গ'ল আমাৰ পাছতেই মূল অনুষ্ঠান হ'ল দধিমথন শ্ৰীকৃষ্ণ জন্মৰ পাঁচদিন পিছত এই অনুষ্ঠান হৈছিল আৰু সচৰাচৰ জন্মাষ্টমীৰ পাঁচদিন পিছত হ'ব লাগে কিন্তু আমাৰ সত্ৰৰ ভক্তসকলৰ সুবিধা লৈছে আহি আগতেই চিন্তা কৰিছিলে খেতি বাতিৰ সময়ত এতিয়া বিভিন্ন চিন্তা কৰি ভাদ আৰু আহিনৰ সংক্ৰান্তি আজিৰ দিনটোত এই অনুষ্ঠানভাগে অনুষ্ঠিত কৰি আহি অহা হৈছে আৰু এইবেলি সেইধৰণে মহাপৰিভৰে আৰম্ভ কৰা হৈছে আজি দেখিছোঁ মানে আমি লাভ বুলিয়েই ক'ম এতিয়া মানুহ আহি আছে গৈ আছে গৈ আছে বহু মানুহৰ সমাগম আৰু ইয়াত মানুহে কিবা এটা পায় নাপালে আৰু আমাৰ এই সত্ৰখনত থকা অধিকাৰ নাই বিশেষকৈ আমি গণতান্ত্ৰিক সত্ৰ আমাৰ পৰিচালনা সমিতি দুবছৰীয়া কাউন্স এই দুবছৰৰ সভাপতি সম্পাদক আছে গোটেইখিনিয়ে লগ লাগি সত্ৰখন পৰিচালনা কৰে এতিয়া এইভাগে আমাৰ সত্ৰীয়া সংস্কৃতি আটাইখিনি আছে ফলৰ গাড়ী বাগৰ দধিমথনটো আমাৰ হৈয়ে গ'ল তাৰপিছত আমাৰ চুমৰা নৃত্য স্বামী নৃত্য বৰগীত দিহানাম ক্ষীয়নাম এইবিলাকৰ চৰ্চা সত্ৰ কিমান বছৰ হ'ল ছাৰ সত্ৰ সত্ৰৰ এতিয়া 455 বছৰ হ'ল 455 পোন্ধৰশ 68 খ্ৰীষ্টাব্দত এই সত্ৰখন প্ৰতিষ্ঠা কৰা হৈছিল আমি আশা ৰাখিছোঁ এই সত্ৰখন ক্ৰমান্বয়ে আগবাঢ়ি গৈ আগুৱাই যাওক আৰু ৰাইজৰ সহযোগত নিশ্চয় এখন আধ্যাত্মিক ক্ষেত্ৰত পৰিণত হৈছে আৰু শান্তি বিলাবৰ কাৰণে সত্ৰ সত্ৰই আৰু আগবাঢ়ক কামনা কৰিছোঁ ধন্যবাদ ছাৰ